হাই ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰিছোঁ সকলোৰে খবৰ ভাল। বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ টপিক নেম হ'ল ষ্টাটিষ্টিকেৰ ইম্পৰ্টেণ্ট কেইটামান ৰিভাৰ। এইকেইটাৰ বিষয়ত আজি আলোচনা কৰিম। চাই লওক, ৰেড ৰিভাৰ ইজ লোকেটেড ইন, হোৱাইট ৰিভাৰ ইজ লোকেটেড ইন, ব্লু ৰিভাৰ ইজ লোকেটেড ইন, গ্ৰীণ ৰিভাৰ ইজ লোকেটেড ইন। এই সকলোখিনি ৰিভাৰ আপোনাৰ USA-ত আছে। সেইটো বহুত ইম্পৰ্টেণ্ট। মই বহুতবাৰ চাইছোঁ, বহুতকেইটা এক্সামত, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰতো চাইছোঁ। গতিকে আপোনালোকে ভালদৰে চাই লওক। আপোনালোকে চাই লওক, ৰেড, হোৱাইট, ব্লু, গ্ৰীণ এইকেইটা আপোনাৰ USA-ত আছে। এতিয়া আমি পঢ়িম পিংক ৰিভাৰ, গোল্ডেন ৰিভাৰ, য়েলো ৰিভাৰ। এই তিনিওটা ৰিভাৰ আপোনাৰ কানাডাত আছে। কানাডা কাণ্ট্ৰিত এইকেইটা ৰিভাৰ আছে। তাৰপিছত চাই লওক, দুটা ইম্পৰ্টেণ্ট আছে। এইটো বহুত ইম্পৰ্টেণ্ট হয় এইটো। অৰেঞ্জ ৰিভাৰটো আছে আপোনাৰ চাউথ আফ্ৰিকাত। অৰেঞ্জ ৰিভাৰ আছে। তাৰপিছত ব্লাক ৰিভাৰ জামাইকা এখন ৰাষ্ট্ৰ আছে। এই জামাইকা ৰাষ্ট্ৰখনত ব্লাক ৰিভাৰ আছে। এইটো মই হাতেৰে বনোৱা নোট হয়, গুগল, ইউটিউব, বুকৰ পৰা লৈছোঁ। এইকেইটামান বহুত ইম্পৰ্টেণ্ট হয়। আপোনালোকে 100% আশা কৰিছোঁ ইয়াৰ পৰা 1 নম্বৰ হ'লেও পাব। যি এক্সাম হয় হ'বলৈ দিয়ক, কিন্তু ইয়াৰ পৰা এটা কুৱেশ্যন হ'লেও আহিব। তাৰপিছত চাই লওক, আমাৰ ইণ্ডিয়াৰ কেইটামান ৰিভাৰ। ইণ্ডিয়াত আপোনাৰ হ'ল, ইণ্ডিয়াত আছে ৰেড ৰিভাৰ, হোৱাইট ৰিভাৰ। ৰেড ৰিভাৰ ইন ইণ্ডিয়া, হোৱাইট ৰিভাৰ ইন ইণ্ডিয়া, ব্লু ৰিভাৰ ইন ইণ্ডিয়া, গ্ৰীণ ৰিভাৰ ইন ইণ্ডিয়া। মানে আগৰ কেইটা ৱৰ্ল্ডৰ হয়, এইকেইটা আপোনাৰ আমালোকৰ ইণ্ডিয়াৰে হয়, ভাৰতবৰ্ষৰে হয়। ৰেড ৰিভাৰ বুলি কোৱা হয় ব্ৰহ্মপুত্ৰ। আমাৰ অসমত যিখন নদী আছে, আমাৰ অসমত দুখন মেইন নদী হয়। এখন হ'ল ব্ৰহ্মপুত্ৰ আৰু এখন হ'ল 2 নম্বৰত হ'ল বৰাক। তাৰপিছত হ'ল হোৱাইট ৰিভাৰ ইন ইণ্ডিয়া। ইণ্ডিয়াৰ হোৱাইট ৰিভাৰ কোনখন কোৱা হয়? কোনখনক? গংগা ৰিভাৰক হোৱাইট ৰিভাৰ বুলি কোৱা হয়। এইখন হিমাচল ইন উত্তৰাখণ্ড। আমাৰ ভাৰতৰ লংগেষ্ট ৰিভাৰ গংগা। এইটো কুৱেশ্যনত আহি থাকে। লংগেষ্ট ৰিভাৰ অফ ইণ্ডিয়াৰ লংগেষ্ট ৰিভাৰো আপোনাৰ গংগা হয়। তাৰপিছত চাই লওক, ব্লু ৰিভাৰ। আপোনাৰ ব্লু ৰিভাৰ ইন ইণ্ডিয়া। ব্লু ৰিভাৰ হ'ল লুনাৰ ৰিভাৰক, এইখন ৰিভাৰ আছে আপোনাৰ মহাৰাষ্ট্ৰত। লুনাৰ ৰিভাৰক ব্লু ৰিভাৰ বুলি কোৱা হয়। তাৰপিছত হ'ল গ্ৰীণ ৰিভাৰখন আছে। এইটো গ্ৰীণ ৰিভাৰ কোনখনক কোৱা হয়? গ্ৰীণ ৰিভাৰ, ভাৰতবৰ্ষৰ গ্ৰীণ ৰিভাৰ কোনখন নদীক কোৱা হয়? এইখন হ'ল গুণ্ডাৰ ৰিভাৰ বেচিন। এইখন তামিলনাডুত অৱস্থিত। তাৰপিছত হ'ল আপোনাৰ
পিংক ৰিভাৰ ইন ইণ্ডিয়া, পিংক ৰিভাৰ কোনখন নদী পিংক ৰিভাৰ বুলি কোৱা হয় বা জনা যায়? এইটো হ'ল আভালা পাণ্ডি ৰিভাৰ, এইখন কেৰেলাত অৱস্থিত এইখন ৰিভাৰ। তাৰপিছত আমাৰ ভাৰতবৰ্ষৰ গোল্ডেন ৰিভাৰ কোনখনক কোৱা হয়? গোল্ডেন ৰিভাৰ, এইটো হ'ল গোল্ডেন ৰিভাৰ ইন ইণ্ডিয়া, পিস্কা নেয়াৰ ৰাঁচী ৰিভাৰ, পিস্কা নেয়াৰ ৰাঁচী ৰিভাৰখনক এইটো হ'ল গোল্ডেন ৰিভাৰ বুলি এইখনক কোৱা হয়। য়েলো ৰিভাৰ ইন ইণ্ডিয়া, য়েলো ৰিভাৰ হ'ল য়েলো ৰিভাৰ ইন ইণ্ডিয়া, হাংহি ৰিভাৰ, ইট ইজ দ্য ছেকেণ্ড লাৰ্জেষ্ট ৰিভাৰ ইন এছিয়া, এছিয়াৰ ভিতৰত এইখন ছেকেণ্ড লংগেষ্ট ৰিভাৰ হয়, হাংহি ৰিভাৰ। তাৰপিছত হ'ল অৰেঞ্জ ৰিভাৰ অফ ইণ্ডিয়া, অৰেঞ্জ ৰিভাৰ অফ ইণ্ডিয়া, অৰেঞ্জ ৰিভাৰ অফ ইণ্ডিয়া এইখন নাজানো, লিখিছোঁ কিন্তু মই ক'তো পোৱা নাই, আপোনালোকে যদি জানে মোক জনাই দিব। অৰেঞ্জ ৰিভাৰ ইন ইণ্ডিয়া, এইটো কোনোবাই জানিলে মোক জনাই দিব কমেণ্টত। তাৰপিছত হ'ল ব্লাক ৰিভাৰ ইন ইণ্ডিয়া, ব্লাক ৰিভাৰ কোনখন নদীক ব্লাক ৰিভাৰ বুলি কোৱা হয়? শাৰদা ৰিভাৰ, এইখন হ'ল শাৰদা ৰিভাৰক ব্লাক ৰিভাৰ বুলি কোৱা হয়, এইখন হ'ল মহাকালী ৰিভাৰ, উত্তৰাখণ্ড, UP, নেপাল এইকেইটামান ঠাইত এইখন নদী আছে। গতিকে আজিৰ ভিডিঅ'টো ইমানে, যদি ভাল লাগিছে আপোনালোকে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। আৰু মোৰ ইউটিউব চেনেল হ'ল, মোৰ ইউটিউব চেনেলৰ নাম কৈ আছোঁ 02 বয়, 0Y মাৰিলে পাই যাব, এইটো মোৰ ইউটিউব চেনেল হয়, এইটো মোৰ ইউটিউব চেনেল হয়। থেংক ইউ ফৰ ৱাচিং। আজিৰ ভিডিঅ'টো ইমানে, ভালে থাকিব আশা কৰিছোঁ, বাই।